ऐतिहासिक बोडो समझौते से अब असम का एक बहुत बड़ा हिस्सा शांति और विकास के मार्ग पर लौट आया है। मुझे विश्वास है कि अब बोडो टेरिटोरियल काउंसिल विकास और विश्वास के नए प्रतिमान स्थापित करेगी। আশীষ লৈ ওলালো আমি গঢ়িবৰে নতুন এখন সুন্দৰ বৰভূমি শান্তি আৰু সমিল মিলেৰে আনিমেই প্ৰগতি সকলোৰে লগত বিকাশৰ পথত মন্ত্ৰ কৰি লৈ মুছাৰাই গানৰে তালে তালে নতুনৰ বতৰালৈ। मोदी जी के दृढ़ निश्चय और मोदी जी के मार्गदर्शन और हमारे प्रमोद जी के इनिशिएटिव के कारण आज ये समस्या शांत हो गई है और आने वाले अनेक सालों तक ये हमारा बोडो क्षेत्र विकास के रास्ते पर आगे चल पड़ेगी। শুনিছো চিফুঙৰ ৰিণি সুৰ প্ৰাণ জুৰুৱা খামৰে তানতে চেংৰা শিখৰা মতৰীয়া প্ৰগতিৰ দিশে আগবাঢ়িম কৰ্মেৰে জগত জিনিম বিটিয়াৰ আজি উদ্ভাসিত মুক্ত আকাশৰ তলত সকলোৰে লগত বিকাশৰ পথত মন্ত্ৰ কৰি লৈ মুছাৰাই গানৰে তালে তালে নতুনৰ বতৰালৈ। বড়োভূমিলৈ স্থায়ী শান্তি আহিছে। বড়ো জাতিয়ে সাহিত্য সংস্কৃতি অৰ্থনৈতিক ৰাজনৈতিক দিশত এক নতুন দিগন্তৰ ফালে ধাৱমান হৈছে। বড়ো আৰু সকলো বিটিআৰত বাস কৰা লোকৰ প্ৰতি আহ্বান জনাম এই শান্তিৰ কপৌটো আমি যাতে ধৰি ৰাখিব পাৰো। সুখৰে দুলনি উকা হৈ ৰোৱা আইৰ বুকু চাৰজাৰে মিঠা সুৰে মনে প্ৰাণে যাদু খানে চহকী আমি প্ৰতিটো দিশে জয় বড়োভূমি বৈজন বলো গোছে জৌগাनाय लामायाव दिमांफोर खालामना लाना मोसानाय मेथाइनि आगान आगान गोदाननि रादाब लाना सबका साथ विकास की राह। সকলো জনগোষ্ঠীৰ কাৰণে একেলগে আমি মান সন্মানেৰে ভাতৃত্ববোধেৰে জীয়াই থকাৰ কাৰণে এটা সুযোগ পাইছো এই চুক্তিৰ দ্বাৰা। ইয়াত অসমৰ একো ক্ষতি নহয়, বড়োসকলৰ একো ক্ষতি নহয়, অনাবৰৰ একো ক্ষতি নহয়, কোনো জনগোষ্ঠীৰ একো ক্ষতি নোহোৱাকৈ ইমান সুন্দৰ এটা একত কৰিছে অসম চৰকাৰ ভাৰত চৰকাৰ মিলি। আমি ধন্যবাদ জনাইছো। নতুনেরি খবর নিয়ে सबके साथ विकास के रास्ता में मूल मंत्र करके मुसराई गीत के धुन ही धुन में नवा के खबर लेके जो तो हड़ला हांती दाहारे मूल मंत्र को सबा मुसराई से रिंग राउड़ाते नवा हुदिस को जाहिर सबैको संगली विकासको बाटोमा मूल मन्त्र जप्दै मुसराई गीतको सुरिलो धुनमा नयाँ विचारहरू लिँदै সকলোৰে লগত বিকাশৰ পথত মন্ত্ৰ কৰিলৈ মুছাৰাই গানৰে তাৰে তাৰে নতুনৰ বতৰালৈ।